ধ্ৰুৱৰ যুদ্ধ। বিদুৰ প্ৰতি মৈত্ৰেয় বদতি শুনা পাছে যেন ভৈলা উত্তম যক্ষে মাৰিবা শুনি ধ্ৰুৱ ক্ৰোধে খেদি গইলা হাতীৰ তাপে মহাবীৰ ক্ৰোধ কৰি আশৃষ যক্ষ মাৰিবা মনে মহাবীৰ চলিলা উত্তৰ দিশ কিৰীটি কুণ্ডল কৰি পৰিধান হাতে ধৰি ধনুষৰ জয়শীল ৰথে চৰিলৰি গইলা দ্বিতীয় যে ভাস্কৰ হেন চমৎকাৰে আতুপতংকাৰে পাইলা হে মৱন্তগিৰি যাৰ অনুকূলে গুহসকলে নিৰ্মিয়াছে দিব্যপুৰী নানা উপবন বিচিত্ৰ উদ্যান থানে থানে জাতিষ্কাৰ অশোক মন্দাৰ চম্পানাগেশ্বৰ কাঞ্চন কুণ্ড পাৰ সেউতী মালতী বাগি যাই জ্যোতি পিয়ালি বকবাদুলি কৰবীৰ ভেন্তি মৰুৱাৰু ৱাঞ্চ পাৰলি মাধৈ ঘিয়ালি নানাবিধ ফল তাল নাৰী কল আমলখি গাছে খাজুৰি বদৰি সুৰংগ মধুৰি ফলে ভৰি পুৰি আছে মহামনোহৰ একোষৰু বৰ জলে ফুলে ভৰিপূৰ পুষ্পৰে যত লয়াব হে বাট
গন্ধে মোহে বহুদূৰ নানাবিধ পক্ষী ফুল ফল ফুল ভক্ষী আপোন ভাষেৰতয় পৰ্বত উপৰে পালে পালে চৰে অসংখ্যাত পশুচয় ঋষি সমস্তৰ আশ্ৰম বিস্তৰ পৰ্বতৰ কাছে কাছে মুখ্য অভিলাষী তীৰ্থ অভিলাষী তাৰা সবু তৈতে আছে প্ৰধান প্ৰধান তীৰ্থ যত মান তাৰে পৰা আশে বহি পৰ্বতৰ কান্তি দেখি হুয়া ভ্ৰান্তি ধ্ৰুৱে চাহি আছা বহি গুহক গণৰ দেখি গৰ্হ দ্বাৰ সাৰথি বুলি লন্ত মোৰ ভাতৃ বৈৰী গুহক নগৰী আজি মাৰি কৰো অন্ত তাকে সন্নিহিত চাপিয়া তৰিত শংখধ্বনি কৰি লন্ত ঘূৰ শংখৰাৱে প্ৰচণ্ড প্ৰভাৱে দশুদিশ পুৰিলন্ত শংখধ্বনি শুনি যক্ষগণ মানে সবেও গইলা তৰখি গৰ্ভৱতী যত যক্ষিণী আছিল তাৰু গৰ্ভ গৈল খহি ছবি যক্ষগণে ক্ৰোধ কৰি সবে অস্ত্ৰ শস্ত্ৰ ধৰি গড়ৰ বজাই দিলা দুলি ধ্ৰুৱক একলা দেখি বেঢ়ি গইলা দসু দিশি কাট কাট মাৰ মাৰ বুলি তেনয় অযুত বীৰে একেবাৰে যুদ্ধ কৰে তাক দেখি ধ্ৰুৱে নসহিল
মস্তকক লক্ষ্য কৰি সমস্তকে একেবাৰে তিনি তিনি শৰ প্ৰহাৰী ৰাম 3,90,000 শৰ প্ৰহাৰিলা বীৰবৰ ভেদিলন্ত সবাদ কপালে পুষ্য খানি খানি মাত্ৰ ওপৰত দেখি তাৰ হৰ মানে সাংগে ভৈলাল গৈলা তলে একেবাৰে সবাহাকে তিনি তিনি শৰ মাৰি ললাটকে ললাটতে ভেদিলা সন্ধানে নৃপতিৰ পৰাক্ৰমে অদ্ভুত সৰশ্ৰম দেখি প্ৰশংসিল ঘনে ঘনে আর হেন দেখি যক্ষগণে আতিশয় শোকমনে নসহিলা টান প্ৰভাৱক যেন কোনো এক প্ৰাণী কংকালত লাঠি হানি জুংকাইলে কনে কসৰ্প সেই মতে যক্ষগণে নৃপতিৰ বধ মানে দহু দিশ প্ৰহাৰয় ঢাকি শকতি মুকুল খেল খেল পৰিঘপতি ভল্ল ভিন্দি পালনাৰা ছত্ৰী কণ্ঠী তুমৰ তুফল ফুল অৰ্ধ চন্দ্ৰ কুন্তকুল ভূখণ্ডী নিস্পৃশ কলিয়ায় পৰশু পৰিসষ্টি বেৰি কৰে শৰ বৃষ্টি শশাংগে ধ্ৰুৱক লৈলা থৈলা চাই ৰথ সূত্ৰ ধনু তাৰ কাহা কোনে দেখিয়াৰ ঢালিলে ক আঞ্জৰে পাঞ্জৰে যেন পৰ্বতক চানি অসংখ্যাত মেঘলানি ঘূৰ বৃষ্টি কৰে নিৰন্তৰে তেনয় জুত বীৰে একেবাৰে অস্ত্ৰ মাৰে কেৱল ধ্ৰুৱক মাত্ৰ ঢাকি দেৱসিদ্ধ বিদ্যাধৰে বেঢ়ি হাহাকাৰ কৰে আকাশত বিমানতে থাকি মনুষ্যৰ গুৰহ কৰ ঘোৰ যুদ্ধ ভয়ংকৰ দেখি দেৱাসুৰ ভয় ভৈলা
কষ্ট ধ্রুব সূর্য হইলা নষ্ট যক্ষ সমুদ্র তল হইলা শুনিওক সভাসদ জানিবা নজানি পদ নিবন্ধিলো ইটো কৃষ্ণ কথা পৰম আনন্দ কৰি সৰ্বলোকে যত্ন কৰি শুনিওক ইহা ক সৰ্বথা যতে বিষয় আন তাত নিদিবাহা কান জানি সবে তেজা যত্ন কৰি কৃষ্ণৰ চৰণ সেৱী শ্ৰী বিষ্ণু ভাৰতী কবি নিৰন্তৰে বোলা হৰি হৰি পদ পাছে পুণ্য জনে বেধি দিলে কটাখন মৰিলে নৃপতি আজি জীৱন্তে নজাখ হেন শুনি ধ্ৰুৱে ধৰি দিব্য ধনুখান যক্ষৰ অস্ত্ৰক লাগি প্ৰহাদিলা বান তৃণকৌৰৱে যেন প্ৰচণ্ড বতাহে একতিলে সবে অস্ত্ৰ কৰিলা বিনাশে তাসম্বাৰ অস্ত্ৰ টান নচাপিল পাশ সূৰ্যৰ প্ৰকাশে যেন কুহুৰি বিনাশ ভৈলন্ত উদয় ধ্ৰুৱ প্ৰচণ্ড আদিত্য দেখি যক্ষ গণ পুনৰপি ভৈলাভিত ধনুৰটংকাৰ ঘূৰ শুনি ভয়ংকৰ সচকিত ভৈল যক্ষ গণ নিৰন্তৰ পুনৰাপি ধ্ৰুৱে শৰ প্ৰহাৰ কৰিল বৃক্ষগণ ঢাকি যেন মেঘে বৰশীৰ ধ্ৰুৱৰ ধনুৰ হন্তে শৰ যাই চলি যক্ষৰ শৰীৰে যাই পশে হুলহৰি হলহলি যেন ব্ৰজ প্ৰহাৰ কৰন্ত পুৰন্দৰ পৰ্বতকো ভেদি যায় প্ৰসে অভ্যন্তৰ সেইভাৱে ধ্ৰুৱৰ যতে কৰচয় গোটে গুহকৰ শৰীৰে পশয় পৰ্বত সদৃশ একো যক্ষ ভয়ংকৰ একোতাল উচ্ছ্ৰিত চৰণ ভয়ংকৰ শালতাল সমবাহু আজানুলম্বিত গিৰি শৃংগ সমমাথা দেখি ভয়ভীত ধ্ৰুৱৰ পহাৰে পৃথিৱীত
ঢলি পৰি পৰে গিৰি গিৰগ গিৰ কৰি খাটু দীপ ভূমিলৰে কিৰীতি কুণ্ডলমণি পাগুৰি সহিতে হেন খব শিৰ কাটি পেলাইলা মোহিতে অলংকাৰে মণ্ডিত কাটিল বাহু ছয় ধৰণিত পৰিৰণ ভূমি প্ৰকাশয় কাৰু কংকালতে কাৰু উৰুতে কাটিল হাতে হাত পাৱ কাটি কাৰু চৌৰাংগী কৰিল চেদি ভেদি খেদি কাণ কাটি লন্ত নিৰন্তৰে ৰণভংগে যক্ষগণ পখিল নগৰে পলায় গুহকগণ পাচকন চাই সিংহ ভয়ে যেন হস্তি যুথ পলাই যাই হতে হতশে যক্ষ যেবে পখিল নগৰ ৰণ মধ্যে কাহা কোনে দেখি নৃপবৰ সাৰথিক বুলন্ত সত্তৰে ডাকৰণ ৰথ ভাতৃবৈৰী যক্ষগণে পেশু যমপথ এহি বুলি নগৰকো লাগি খেদি জান্ত দ্বাৰত থাকিয়ে শংখ ধৰি কৰিলন্ত শংখ ধ্বনি শুনি যক্ষ গণ ভয় ভীত পাতিলে কমায়াময়ী দানৱে নিৰ্বুন্মিত প্ৰচণ্ড বতাহ ঘূৰ বসে চক্ৰাকাৰে দহু দিশে ঢাকিলে ধূলায়ে আন্ধাৰে খোলা জেখা পৰ দহু দিশ চানি উৰে ডালমূল ভাঙি বৰ বৰ বৃক্ষ পৰে মাংস ৰুধিৰ নক্ষ কেষষ্ঠিশয় পূজ শুনিৰ বিশ্ৰামূত্ৰে বৰিষয় জল বৃষ্টি শিলা বৃষ্টি বৃক্ষ বৃষ্টি কৰে কৰ্ণে তাল মাৰি শুনি নিৰ্ঘাত পহাৰে কতু ব্যাঘ্ৰ সিংহ ঘুংগ আখে জাকে জাকে মুখ মেলি গৰ্জি আখে ৰাজাক খাইবাক লহ লহ জিভা মেলি বিকট দশন ভয়ংকৰ আখি দেখি জুণ্ড কুণ্ড যেন পৰ্বত সমান হস্তি হাজাৰে হাজাৰে উপকৰ মুণ্ড তুমি ধাৱে একেবাৰে ফেট তুলি সৰ্পগণে আখে দংশী বাক ফুকাৰন্তে অগণিনী কলে জাকে জাক বৰ বৰ পৰ্বত খৰ পৰা পৰে গিৰি গিৰি গিৰ গিৰ খব দেশ মস্তে মহিলৰে নৃপতিক ঢাকি খবে কৰে অস্ত্ৰবৃষ্টি পৰিঘ তুমৰ গদা শক্তি 16 ত্ৰিকণ্ঠী ত্ৰিশূল কুণ্ট কুলাকাল পৰশুণু 16
মুখল চক্ৰ ভল্ল ভিন্দি পাল বছ বছ দন্ত খুৰ খুৰ কদিয়াল ফলি মুখন্ত চন্দ্ৰ পাখৰ বিজাল নৰা চকনিয়াল আঞ্জ নিকনি কাষ খুপাত বিপাত খৰ সৈন্য চন্দ্ৰহাস আনু নানা অস্ত্ৰ খব পৰয় সন্ধানে পৃথিৱীত পৰিতল যাই পুংখ মানে মহামেঘ ঢালি কৰি মহামেঘ ঘনে ঢাকি কৰিলা আন্ধাৰ বাহু মেলি নেদেখয় বাহু আপোনাৰ চিকিমিকি কৰি মেঘে বিজুলী প্ৰকাশে ভয়ংকৰ নাদে গুৰবি নিৰগৰ্ভখনে খসে অসংখ্যাত ৰথি খেদি আহে অস্ত্ৰ ধৰি অনেক বাৰ আহুত আহে ভূতকত চৰি অসংখ্য অসংখ্য পদাতি আহে খান্দা বাৰু তুলি নিপতিক লাগি ধাৱে কাট কাট বুলি অনেকক বন্ধ আগত মিলয় কিল কিল কৰি বাহু মেলি খেদি যায় গিৰি গিৰ গিৰ কৰি ধাৱে অনেক চামুণ্ডা গান্ধী মুণ্ড পুণ্ডা দীৰ্ঘ টণ্ডা মুণ্ড লণ্ডা আকাশ লংঘিয়া জলে প্ৰচণ্ড অগণি নৃপতিক বেৰি আহে দফু দিশ চানি পৃথিৱী পৃথিৱী ঢাকিয়া কতো বেৰি আহে জল একো একো ঢৌ যেন পৰ্বত সচল মৈত্ৰেয় অৱদতি শুনা পুৰু বীৰ বৰ মহাধ্ৰুৱ কম্পন মহাবলী ধ্ৰুৱ কম্পন ধনুৰ্ধৰ যত মায়া কৰে গুহ যত যত মায়া কৰে গুহক সকলে সমস্তে নৃপতি চাই চাহি আছা অবিকালে যাৰ উগ্ৰতা পৰম হিমা বিপৰীত দেখি ব্ৰহ্মা মহেশ্বৰ ভৈলা ভয়ভীত নিজ ৰূপে যাৰ যাক দেখা দিলা নাৰায়ণে তাকো মায়া কৰে কৰ কৈৰ গুহক দুৰ্জনে সেই বেলা আকাশত থাকি মুনিগণ ধ্ৰুৱক আশংকি শিষবে বুলন্ত বচন শুনি উত্তাল পাদ ৰাজাৰ কুমাৰ তোমাৰ বিপক্ষ গণ মাৰা নিৰন্তৰ ৰাখিবা তোমাক ভাবৃত ভয় হাৰি হৰি
এৰাবে মৃত্যুক যাৰ নাম মাত্ৰ স্মৰি এই বুলি মুনিগণে দিলন্ত নিৰ্ভয় শুনি মনতুষ্ট ভৈলা ধ্ৰুৱ মহাশয় আচন্ত কৰিয়া শুদ্ধ ভৈলা বিষ্ণু স্মৰি প্ৰচণ্ড সুদণ্ড খণ্ড বাম হাতে ধৰি ৰাক্ষসৰ মায়া দূৰ কৰিবা কপ্ৰতি নাৰায়ণ অস্ত্ৰ আনি জোৰে মহামতি অখণ্ড প্ৰচণ্ড যম দণ্ড সমসৰ দেৱ দেৱাসুৰ নৰ সৰ্বজন ভয়ংকৰ কলহংস পাখা দিয়া তাকস আছে চাই শংখ গোটে আছে শুদ্ধ মুকুতা লগাই নানা ৰত্নে গঠিত দেখন্তে সুশোভন অগ্ৰভাগে তীক্ষ্ণ তৰ ব্ৰজৰ সমান গুণন্ত জোৰন্তে মহি কম্পিল সকল আকাশ লংঘিল ঘোৰ সাগৰৰ জল স্বৰ্গত নক্ষত্ৰগণে সবে সঞ্চাৰিল খণ্ড খণ্ড হুয়া মেঘ দূৰ খণ্ড খণ্ড হুয়া মেঘ গণ দূৰ হৈল ঘোৰ অন্ধকাৰ গৃহ কৰ মায়া মনে দূৰ ভৈলা নাৰায়ণ অস্ত্ৰৰ সন্ধানে মূল মন্ত্ৰ পঢ়ি অস্ত্ৰ কৰিলা সন্ধান অস্ত্ৰ হন্তে বহি বাহিৰাইলা কোটি কোটি বান অগ্নিৰ স্ফুলিংগ যেন যায় যাকে যাক খেদি খেদি হানি মাৰে গুহক খায় নাক যেন কোনো জন্তু তলভিয়া মহাভয় যাকে যাকে মইৰা উৰি বনত পৰয় সেই ভাবে অস্ত্ৰৰণী কলিজত সৰ খেদি খেদি সেনাহানি মাৰে গ্ৰুহ কৰ কাৰো হৃদয়ত পৰি পেলাবে বখালি কটু গান্ধী মুণ্ডে পৃথিৱীত থবে খালি সন্ধানে পহৰীয়া কটু বীৰ গৈলা মৰি মূৰ্ছা যায় কটু ধৰণিত আছে পৰি শুনিও সৰ্বজন তেজীয়ানমতি যত্নে কৃষ্ণ চৰণত কৰিও কৰতি বিষয় বিষয়ৰ সুখ মানে কৰা উপশম শ্ৰী বিষ্ণু ভাৰতী ভনে বোলে ৰাম ৰাম হৰি ৰাম ৰাম হৰি ৰাম